তো লাইফত বিভিন্ন কামত আপোনালোকে বহুত সময় এতিয়ালৈকে দিলে মই বিচাৰিম নেক্সট 7 মিনিট আপোনালোকে মোক দিয়ক আৰু এই 7 মিনিটত মই আপোনালোকৰ লাইফত মেবি কিবা এটা ইম্পেক্ট পেলাব পাৰিম নমস্কাৰ ওয়েলকাম টু ৰয় একাডেমি প্ৰথমতে ইংৰাজী নৱবৰ্ষৰ সকলোকে শুভেচ্ছা জনালোঁ আশা কৰোঁ আপোনালোকৰ 2025 টো বহুত ভালে গৈছে ভাল গৈছে বেয়া গৈছে তাৰ মাজেৰে আমি চলিব লাগিব ডেফিনেটলি বহুতৰ ভাল গৈছে বহুতৰ বেয়া গৈছে বাট মই আপোনালোকক কুইজ কৰোঁ যে 2026 টো আপোনালোকৰ বহুত বেছি ভাল হওক আজিৰ এই ভিডিঅ'ত মই আপোনালোকক মোৰ লাইফৰ এক্সপেৰিয়েন্সৰ পৰা 7টা টিপছ আপোনালোকক কম আৰু আপোনালোকে যদি 7টা টিপছ ফলো কৰে আশা কৰোঁ মই যেনে ধৰণে উপকৃত হৈছিলোঁ আপোনালোকেও তেনে ধৰণে অলপ হলেও উপকৃত হ'ব পাৰিব এই পৃথিৱীত লাখ লাখ কোটি কোটি আইডিয়া স্মখানত পৰি আছে ঠিক আছে কিন্তু কোনো কাম নাই সেইখিনি আইডিয়া কোনো কাম নাই বেকাৰ ওয়েস্ট হৈ গ'ল ঠিক আছে তো আইডিয়া কোনটো আইডিয়াৰ কাম আছে যেটো আইডিয়া একশনত পৰিণত হয় তো আপোনালোকে মনত হয়তো 2026ত এনেকে কৰিম বুলি ভাবিছে এনেকে পঢ়িম বুলি ভাবিছে এই ভিডিঅটো চাই সাৰে কেনেকে কব হেখিনি মই পঢ়িম বুলি ভাবিছে তো বিভিন্ন ধৰণৰ এনেকুৱা আইডিয়া আপোনালোকৰ মাইণ্ডত আহি গৈছে সঁচা কথা কও আইডিয়া একদম চিপ একদম কম দামী বস্তু হয় ঠিক আছে কিন্তু সেই আইডিয়া যেতিয়া কাৰ্যক্ষেত্ৰত মানে পৰিণত হয় তেতিয়া সেই আইডিয়াৰ ভ্যালু বাঢ়ি যায় ঠিক আছে সো মই প্ৰথম টিপছ যেটো আপোনালোকক ক'ব গৈ আছো সেইটো হৈছে আজিৰ পৰাই যি আইডিয়া আপুনি পাইছে সেই আইডিয়াটো একশনত পৰিণত কৰক ঠিক আছে যেতিয়ালৈকে কোনোবা এটা আইডিয়া একশনত পৰিণত নহয় তেতিয়া হলে সেইটো আইডিয়াৰ কোনো ভ্যালু নাই এতিয়া আইডিয়া আপুনি একশনত পৰিণত কৰি দিলে কিন্তু যদি আজি কৰিলে তাৰ পিছত এসপ্তাহ নাই তাৰ পিছত আকৌ 3-4 দিন কৰিলে আকৌ এক মাহ নাই আকৌ 15 দিন কৰিলে আকৌ এক মাহ নাই তো হেতু আইডিয়া বেকাৰ হৈ যাব সো 2 নম্বৰ বস্তু আপোনালোকে মনত ৰাখিব লাগিব যে কনসিস্টেন্সি ঠিক আছে আপোনালোকে যি আইডিয়াটো আছিল হেতু যেতিয়া আপুনি একশনত পৰিণত কৰিলে সেই আইডিয়াটো আপুনি এটলিষ্ট ডেইলি আধা ঘণ্টা হলেও কৰক ঠিক আছে ডেইলি আধা ঘণ্টা কৰক কিবা বহুত বেছি ইমার্জেন্সি আহি গৈছে লাইফত মানে তাতকে ডাঙৰ কোনো ইমার্জেন্সি হ'ব নোৱাৰে সকলোৰে থাকে ভাবি লব ঠিক আছে তো তেনেকুৱা ইমার্জেন্সিত হয়তো এদিন গেপ লব বাট ষ্টিল আপুনি 5 মিনিটৰ কাৰণে হলেও এবাৰ সেই আইডিয়াটো চাওক মনত পেলাওক এটলিষ্ট 5 মিনিটৰ কাৰণে হলেও হে আপুনি যেটো কাম কৰি থাকে ৰেগুলাৰলি হেতু কৰক আপোনাৰ ব্ৰেকআপ হৈছে গাৰ্লফ্ৰেন্ড এৰি গৈছে বয়ফ্ৰেন্ড এৰি গৈছে ইট ডাজন্ট ম্যাটাৰ 5 মিনিটৰ কাৰণে তো পঢ়িব পাৰিব কাৰণ আপোনাৰ লাইফত এতিয়া নেক্সট সবতকৈ ইম্পৰ্টেন্ট বস্তু হৈছে যে আপুনি সেই আইডিয়াটো কাৰ্যক্ষেত্ৰত পৰিণত কৰা ঠিক আছে সো তাতকৈ ইম্পৰ্টেন্ট লাইফত আৰু আপোনাৰ একো নাই অলৰাইট সো নেক্সট কাম হল আপুনি কনসিস্টেন্সি মেইনটেইন কৰা লাগিলে 5 মিনিট কৰক লাগিলে আধা ঘণ্টা কৰক বা ডেইলি কৰক ঠিক আছে এটো আছিল আমাৰ 2 নম্বৰ পইণ্ট আপোনাৰ আইডিয়া আপুনি কাৰ্যক্ষেত্ৰত পৰিণত কৰিলে নেক্সট আপুনি কনসিস্টেন্টলি কাম কৰি আছে এতিয়া আপোনাৰ নেক্সট স্টেপ হৈ যাব প্ৰেক্টিস কৰা ঠিক আছে ৰেগুলাৰিটি মেইনটেইন কৰি আপুনি প্ৰেক্টিস কৰে যদি আপুনি যিখিনি শিকিলে সেইখিনি যদি প্ৰেক্টিসে নকৰে তেতিয়া হলে আপোনাৰ যেতিয়া যুদ্ধক্ষেত্ৰত যাব তেতিয়া আপুনি সেইখিনি কোনো কামত নাহে ঠিক আছে আপুনি যুদ্ধক্ষেত্ৰত ভালকে পাৰফৰ্ম কৰিব নোৱাৰিব আপুনি অলৰেডি ঘৰত ৰিহাৰ্সাল কৰি ল'ব লাগিব দেখিছা নহয় আচ্ছা মই এটো এক্সাম পইণ্ট অফ ভিউৰ পৰা কৈছো বাট এটো লাইফৰ সকলো ক্ষেত্ৰতে প্ৰযোজ্য আৰু গোটেইখিনি স্টেপ লাইফৰ সকলো ক্ষেত্ৰতে প্ৰযোজ্য আপুনি নাটক বা সিনেমা কৰবাত দেখিছে আগতে কি কৰে ৰিহাৰ্সাল কৰে ঠিক আছে কৰবাত ভাওনা কৰিব যায় তাৰ আগতে প্ৰেক্টিস কৰে ঘৰত ঠিক আছে আপুনি কৰবাত স্পিচ দিব যাব ঘৰত প্ৰেক্টিস কৰে ঠিক হেতুৱে কৈ আছো তো আপুনি পৰীক্ষাৰ ক্ষেত্ৰত কেনেকৈ প্ৰেক্টিস কৰিব এমসিকিউ আপুনি নিজে সলভ কৰক ঠিক আছে বা আপুনি পিওআইকিউ সলভ কৰক বা আপুনি মক টেষ্ট লগক বা আপুনি এ4 সাইজ পেপাৰ লৈ তাত কিবা এটা লিখক যিখিনি পঢ়িলে অলৰাইট তো 3 নম্বৰ স্টেপ হৈ গল আমাৰ প্ৰেক্টিস কৰা সো এতিয়া প্ৰেক্টিসও হৈ গল কিন্তু পৰীক্ষা হলত গৈ যদি আপুনি পাহৰি যায় তেতিয়া হলে সেই প্ৰেক্টিস বা সেই একশন প্ল্যান সেই কনসিস্টেন্সি কিবা কামত আহিব জানো তো পৰীক্ষা হলত গৈ নাপাহৰিবলৈ কি কৰিব লাগিব তাৰ কাৰণে আপুনি ৰিটেনশন বহাব লাগিব মনত ৰাখিব লাগিব আৰু মনত কেতিয়া থাকিব যেতিয়া বস্তুখিনি আপুনি ৰিভাইজ কৰিব আপোনাৰ লাইফত এনেকুৱা বহুতবাৰ হয় যে স্যাৰ পঢ়াটো পঢ়ি গৈছিল কিন্তু পৰীক্ষা হলত মনত নপৰিল বা ভুল কৰি থৈ আহিলো সিলি মিস্টেক কৰি থৈ আহিলো হেতু কিয় হয় হেতু হোৱাৰ মেইন কাৰণ হৈছে আপুনি ৰিটেন ভালকে কৰিব পৰা নাই ৰিটেন কেনেকৈ কৰিব স্যাৰ ৰিভিজন কেনেকৈ কৰিব কাৰণ তাতো বহুতে নাজানে যে ৰিভিজন কৰিম কেনেকৈ বহুতে ভাবে এনেকৈ পঢ়ি গলেই হ'ল ডাবল ট্ৰিপল মানে 4বাৰ 5বাৰ পঢ়ি গলেই ৰিভিজন হৈ যায় নো আপুনি ৰিভিজনৰ কাৰণে কি কৰিব কপি বন্ধ কৰিব লিখিব বা চকু বন্ধ কৰি মনত কৰিব ৰিকল কৰিব যদি যিকিটা কথা পাহৰি গৈছে সেইকিটা আকৌ চাব মেচ হৈছে না নাই ওকে যিখিনি পাহৰিলে সেইখিনি আকৌ লিখিলে আকৌ এবাৰ চালে নেক্সট টাইম আকৌ দুইটা বন্ধ কৰি আকৌ আপুনি চকু বন্ধ কৰি লিখিছে ঠিক আছে মানে আপুনি প্ৰপাৰ ৰিকল কৰিব লাগিব এক্টিভ ৰিকল বুলি ইয়াক কোৱা হয় ঠিক আছে তো আপুনি যেতিয়া ৰিকল কৰিব ৰিভিজন কৰিব তেতিয়া আপোনাৰ গোটেই বস্তুখিনি আপোনাৰ ভিতৰত সোমাই যাব আৰু পৰীক্ষাত গৈ আপুনি নাৰ্ভাস ফিল নকৰে অলৰাইট সো 4 নম্বৰ স্টেপ হৈ গল আমাৰ ৰিভিজন ভালকে মন কৰি যাব এতিয়া কিন্তু ইম্পৰ্টেন্ট স্টেপখিনি আহি আছে লাহে 5 নম্বৰ যেটো আপোনালোকৰ স্টেপ আপোনালোকে নিজৰ লাইফত প্ৰযোজ্য কৰিব লাগে ফৰ দা নেক্সট 6 মান্থ যি সকলে বহুত বেছি কষ্ট কৰি আছে লাইফত বহুত মানে লাইক সাকসেস পোৱা নাই বা
যিটো কাম কৰিব কৈছে হোৱা নাই ঠিক আছে তো তেওঁলোকৰ কাৰণে এটা বহুত বেছি ইম্পৰ্টেন্ট মেইনটেইন সলিটিউড ঠিক আছে আপোনাৰ ফ্ৰেন্ডছ মই নকওঁ ফ্ৰেন্ডছ বেয়া ঠিক আছে বাট মই এটো আপোনালোকক কম ডিস্ট্ৰেক্ট হ'বলৈ বহুত হেল্প কৰে ফ্ৰেন্ডছ ফ্যামিলি ফাংচন এবোৰ আপোনাক ডিস্ট্ৰেক্ট হ'ব বহুত বেছি হেল্প কৰে সো আপুনি নেক্সট 6 মান্থ ডিস্ট্ৰেক্ট হ'ব নোৱাৰিব নেক্সট 6 মান্থ আপোনাৰ মেইন কাম হৈ গ'ল আপোনাৰ ঘৰৰ अपना रूमर दरजा बंद कर दियो अपना मनर दरजा बंद कर दियो गर्लफ्रेंड बॉयफ्रेंड सब है ठीक है ना अगर आप सक्सेस हो जाओगे तो आपकी गर्लफ्रेंड के लिए अच्छा है अगर आप सक्सेस हो जाओगे तो आपके बॉयफ्रेंड के लिए अच्छा है तो एटो अपनी फैमिली मेंबर सकले बुझिब লাগিব सो अपनी फैमिली फंक्शन जी सोशल मीडिया एबुर अटेंड करा बाद दियक निजक सॉलिट्यूडत লৈ যাওক বুদ্ধদেৱে হক মহাবীৰে হক আইনষ্টাইনে হক যিমান সকল মানুহ লাইফত সাকসেস হৈছে ন ম্যাক্সিমাম মানুহে সলিट्यूड মেইনটেইন কৰিছে ইভেন আজিলৈকে যিমান টপাৰ আছে আপোনালোকে চাব তেওঁলোকে গায়ব হৈ যায় মিস্টাৰ ইন্ডিয়া হৈ যায় ঠিক আছে সো মই নিজেও এটো ফিল কৰিছো যেতিয়া আপুনি অলপ নিজক অকলহৰীয়া বনাই লব অলপ সোল মানে এটা ৰুমত আবদ্ধ কৰি লব আৰু পঢ়া একমাত্ৰ পঢ়া আৰু আপুনি আপোনাৰ মাজত কোনো নাই তেতিয়া আপোনাৰ ডেফিনেটলি পঢ়াৰ এনাৰ্জি বাঢ়ি যাব আপোনাৰ মনত বেছি থাকিব লাইফত আজে বাজে টেনশনবোৰ নাহে ষ্ট্ৰেছবোৰ নাহে আৰু আপোনাৰ পঢ়া ভাল হ'ব এতিয়া ধৰক কিবা কাৰণত আপুনি ফ্যামিলি ফাংচন এটাত গ'ল ঠিক আছে তাত গৈ আপোনাৰ লগত কিবা এটা তৰ্কাতৰ্কি হ'ল জাস্ট ফৰ 2 মিনিট কিবা এটা কাৰণত মনোমালিন্য হৈ গ'ল আপুনি সেই কথাটো আহি ঘৰত আহি ভাবি থাকিব 2 দিন লৈকে ঠিক আছে তো আপোনাৰ মাইন্ডটো এনে ডাইভাৰ্ট হৈ গ'ল ঠিক আছে তো আপোনাৰ হেতু এটা কথা বা আপুনি ধৰক আপোনাৰ ফ্ৰেন্ডছৰ লগত কথা পাতি আছিলে ফ্ৰেন্ডছে কৈ দিলে যে আমুক ছোৱালীজনী এটো আমুক তোৰ বিষয়ে এনেকৈ কৈছে আমুক লৰাটা এনেকৈ কৈছে ঠিক আছে তো আপোনাৰ বিষয়ে আপোনাৰ ভালে কৈছে আপোনাৰ লগত ভাল কথা চলি আছিল কিন্তু যেতিয়া আপুনি তেনেকুৱা এটা টেনশন আপোনাৰ মাথাত আহি যাব অটোমেটিক আহি যাব তেতিয়া আপুনি 2-3 দিন আপোনাৰ পঢ়া নষ্ট হৈ গ'ল কিয় হেতু কৰিব আপুনি সো বেটাৰ আপুনি একদম সিঙ্গল কে থাকক অকলে থাকক কোনো ধৰণৰ টেনশন নাই অকল পঢ়া আৰু আপুনি বি ৰুথলেছ ঠিক আছে 6 নম্বৰ যেটো হেতু সবতকৈ ইম্পৰ্টেন্ট হেতু হৈছে হেলথ ঠিক আছে হেলথ ঠিক ৰাখিব লাগিব এতিয়া হেলথ ঠিক ৰখাৰ কাৰণে আপুনি কেইটামান কাম কৰিব লাগিব হেতু হৈছে প্ৰথম কথা আপুনি খোৱা বোৱা ভালকে মেইনটেইন কৰিব লাগিব সেকেন্ডলি টোপনি যাব লাগিব ঠিক আছে আপুনি যদি 2-3 ঘণ্টা শুৱে না আপোনাৰ পঢ়া অটোমেটিক্যালি বেয়া হৈ যাব আপুনি গমেই না পায় যে মোৰ পঢ়া বেয়া হৈ গৈছে ইয়েস পৰীক্ষাৰ 2-3 দিন আগে আপুনি অলপ কষ্ট এক্সট্ৰা কৰিব পাৰে বাট ৰেগুলাৰলি 6 মান্থ আপুনি টোপনি ক্ষতি কৰিব নোৱাৰে ঠিক আছে 3-4 দিন টোপনি ক্ষতি যদি কৰি অলপ ভালকে পঢ়ি দিয়ে ন সাব নেক্সট 3-4 দিন অকল শুইয়ে আছে আপোনাৰ আৰু 3 দিন এক্সট্ৰা নষ্ট হৈ গ'ল সো আপুনি যেটো শুৱা টাইম স্লিপ টু মেইনটেইন কৰিব এটলিষ্ট 6 to 7 আৱাৰ তো মেইনটেইন কৰিবই লাগে ঠিক আছে 6 to 7 আৱাৰ আই ৰেকমেন্ড অলপ টোপনিত আপোনালোকে কম্প্ৰমাইজ নকৰিব এন্ড সেকেন্ডলি খোৱা বোৱাত কম্প্ৰমাইজ নকৰিব ফৰ এক্সাম্পল মাংস বেছিকে খাব নালাগে ঠিক আছে মাছ মাংস মছলা এবোৰ মানে এনে আপোনাৰ নিজৰ লগত মেচ কৰি লব আপুনি ঠিক আছে যাতে পেট বেয়া নহয় ধৰক এতিয়া আপোনাৰ পেট বেয়া হৈ গৈছে আপোনাৰ পঢ়া এদিনৰ কাৰণে নষ্ট হৈ গ'ল ধৰক আপোনাৰ কিবা এটা কাৰণে গ্যাস হৈ গৈছে দিনটো যদি আপুনি গ্যাসৰ কাৰণে ভুগি আছে আপোনাৰ সেই দিনটো পঢ়া নষ্ট হৈ যাব সো লাইট খানা খাওক একদম খানাটো মুঠতে হেলথ মেইনটেইন কৰক ঠিক আছে অলপ মৰ্নিং এক্সাৰসাইজ কৰিলে মেডিটেশন কৰিলে অলৰাইট সো এটো হৈ গ'ল আপোনালোকৰ 6 নম্বৰ টিপস এন্ড লাষ্ট এন্ড দ্য মোস্ট ইম্পৰ্টেন্ট keep record of all these things for example apuni eta register maintain korok tat eta error log banaok ki koi asu error logot ki koribo apuni ajir date ot kimanta mcq logale ajir date ot apuni ki kaam korile tat likhok thik ase to daily apuni error log banaok aru hekhot likhok je moi yatke better kiba koribo parilo heten neki thik ase ne ekhine mur end asile মই মোৰ বেস দিছো না নাই যদি আপোনাৰ লগত এনসার আহে যে মই মোৰ বেস দিয়া নাই আৰু বেছি দিব পাৰিলে হেতেন দ্যাট মিন্স আপুনি সেই দিনটোত বহুত ভালকে কাম কৰা নাই আপুনি আৰু বেটাৰ কৰিব পাৰে ঠিক আছে সো এই 7টা টিপস আছিল আপোনালোকৰ লগত মই আজি কোন ধৰণৰ কোৰ্স একো প্ৰমোশন নকৰো অলৰাইট সো আশা কৰিছো ভিডিওটো আপোনালোকক হেল্প কৰিব এই 7টা কাম আপুনি নেক্সট 1 মাহ আপুনি পালন কৰি চাব পাৰে 6 মাহ যদি টান লাগে যদি 1 মাহত ইমপ্ৰুভমেন্ট পায় ডেফিনেটলি আপোনালোকে 6 মাহ এটো কৰি চাওক লাইফত বহুত ধৰণৰ লাইফত আপোনালোকে ডেফিনেটলি চেঞ্জ দেখা পাব যদি আপুনি প্ৰথমবাৰৰ বাবে চেনেলটো লাহিছে ডেফিনেটলি চেনেলটো সাবস্ক্ৰাইব কৰি লব আমি নেক্সট টাইম এনে ধৰণৰ বিভিন্ন কনভাৰসেচন পাতি থাকিম আৰু ওয়ান টু ওয়ান ইন্টাৰেকশনটো কৰি থাকিম বিভিন্ন কৰি থাকিলে আপোনালোকে কমেন্ট বক্সত কমেন্ট কৰিব মই ৰিপ্লাই দিব চেষ্টা কৰিম অলৰাইট সো লগ পাইছো এটা ভিডিও ভালে থাকক কুশলে থাকক নেক্সট ইয়াৰটো আপোনালোকৰ লাইফৰ বেষ্ট ইয়াৰ হওক তাৰে কামনাৰে এই ভিডিওটো এন্ড কৰিছো জয় অসম জয় হিন্দ